বিহপুৰীয়া সমষ্টিৰ শ্ৰী শ্ৰী মাধৱদেৱ জন্মস্থানৰ 535 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ আজি উদযাপন কৰা হয়। মাধৱদেৱ জন্মক্ষেত্ৰ উন্নয়ন সমিতিৰ সৌজন্যত আৰু দুয়োখন থান পৰিচালনা সমিতিৰ সহযোগত 535 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ আজি মহাপুৰুষ গুৰুজনাৰ জন্মস্থান লেটেকু পুখুৰীত আৰু ৰঙাজান উজিৰৰ টোলত একত্ৰভাৱে উদযাপন কৰা হয়। দীৰ্ঘদিনৰ পৰা শংকৰদেৱ সংঘ আৰু মাহেকীয়া দুয়োখন থান পৰিচালনা সমিতিৰ মাজত থকা মতানৈক্য আৰু বিসম্বাদ পৰিহাৰ কৰি আজি দুয়োখন থানতে একত্ৰভাৱে গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱ পালন কৰা হয়। পুৱা প্ৰীতি মংগল সমাৰোহ আৰু বন্তি প্ৰজ্বলনৰ পিছতেই ধৰ্মধ্বজা উত্তোলন কৰি শুভাৰম্ভ কৰা এই মহোৎসৱৰ বিয়লি এখনি মুকলি সভা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰনাথ ডেকাৰ সভাপতিত্বত অনুষ্ঠিত হ'ব। এই সভাত অসম চৰকাৰৰ পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, সাংসদ প্ৰদান বৰুৱা, পল্লৱ লোচন দাস, বিধায়ক ডঃ ৰমিয় কুমাৰ ভূঞা, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সচিব সুদৰ্শন ঠাকুৰকে ধৰি বহু ধৰ্মীয় সাধক উপস্থিত থাকিব। আবিৰ্ভাৱ মহোৎসৱৰ পালনৰ ব্যৱস্থা কৰা হৈছে। ইতিমধ্যে আমাৰ পুৱাৰ কাৰ্যসূচীখিনি ৰূপায়িত হৈছে আৰু নৃত্য প্ৰসংগ এতিয়া শেষ হ'বলৈ গৈ আছে আৰু ইয়াৰ পিছতে আমাৰ নকুৰি ভকতেৰে নাম কীৰ্তন হ'ব। তাৰপিছত ঠিক 1 বজাত আমাৰ জন্মক্ষেত্ৰ হিচাপে যিটো পৰিকল্পনা কৰা হৈছে সমন্বয়েৰে যিটো দুয়োখন থানৰ এক বিবদমান ব্যৱস্থা আছিল বহুকাল ধৰি তাক এক সমীপ এটা সমাস কৰি আজি এটা পৰ্যায়লৈকে অনাৰ ব্যৱস্থা কৰা হৈছে। গতিকে সেইটো 1 বজাত আজি সেই সমন্বয় ক্ষেত্ৰৰ মানে জন্মক্ষেত্ৰৰ মানে যিখিনি আমাৰ ফলক উদ্বোধন কৰিব জয়ন্ত মল্ল ডাঙৰীয়া মাননীয় মন্ত্ৰী অসম চৰকাৰৰ আৰু লগতে আজি ৰাতিলৈ এখনে অংকীয়া নাটৰ ব্যৱস্থা কৰা হৈছে যিখন নাট আমাৰ এই থানৰ পৰা গৈ সিখন থানত পৰিৱেশন কৰিব। গতিকে এটা সমন্বয় ব্যৱস্থাৰে ৰাখি যাতে আগবাঢ়িব পৰা যায় সামগ্ৰিক উন্নয়নৰ কাৰণে সকলো যাতে জন্মক্ষেত্ৰখনৰ গোটেই সমগ্ৰ বৈষ্ণৱ গাঁও হিচাপে বা সমীপৱৰ্তী অঞ্চলটোকে এক বৈষ্ণৱ ক্ষেত্ৰ হিচাপেও যাতে আগবঢ়াই লৈ যাব পাৰে সেইকাৰণে আমি গুৰুজনৰ জন্মক্ষেত্ৰ হিচাপে ক'ব বিচাৰিছোঁ যাতে গুৰুজনৰ এই ইয়াতেই যিটো ডাঙৰ দীঘল হৈছিল ইয়াতে ইফালে সিফালে সকলোতে গতিকে সেই জন্মক্ষেত্ৰ হিচাপে যাতে অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়েও ইচ্ছা প্ৰকাশ কৰিছে যে জন্মক্ষেত্ৰ হিচাপে এটা সামগ্ৰিক উন্নয়ন কৰিব সকলো পাৰে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াকো এই সুযোগত আমি ধন্যবাদ জনাওঁ। যিহেতুকে চৰকাৰৰ যদি এইখিনি আছিল থান পৰিচালনা সমিতিৰ নিজস্বতাটো থাকিবই থানৰ যিটো পৰম্পৰা আধ্যাত্মিকতা সেইখিনিত আমি হস্তক্ষেপ নকৰোঁ। সামগ্ৰিক উন্নয়ন যিটো হ'ব ক্ষেত্ৰ বুলি যিটো ব্যৱস্থা হ'ব সেইখিনিও চৰকাৰীভাৱে বা বিভিন্ন য'ত যেনেধৰণে সুবিধা হ'ব সেইখিনিতে কৰাৰ ব্যৱস্থা। বিহপুৰীয়াৰ পৰা হৰেণ বৰাৰ ৰিপৰ্ট, অসম আদিত্য।